हेलो एवरीवन, वेलकम टू उत्पल केमिस्ट्री। सो আজি আমাৰ স্টিৰিও কেমিষ্ট্ৰি তোমালোকৰ পাৰ্ট 2 যোত আমি ডিসকাছ কৰিম যে স্টিৰিও কেমিষ্ট্ৰি পাৰ্ট 2 আমি কেনেকুৱা বস্তু ডিসকাছ কৰিম। প্ৰথমতে তো কালি আমি কি কি পঢ়িছিলোঁ, সো হৰ্ছৰ পৰা তোমালোকৰ ফিশাৰ প্ৰজেকশন লৈকে নিয়া, নিউমেন প্ৰজেকশন লৈকে নিয়া, তাৰ অলমান শৰ্ট ট্ৰিপ কৰিম আজি। মানে তোমালোকৰ সো হৰ্ছ কনফিগারেশন দিয়া আছে, সো হৰ্ছ কনফিগারেশনৰ পৰা ফিশাৰ লৈকে নিব লাগিব। আৰু মানে আমি সবতকে ইতিয়াৰ পৰা যিখিনি যিকোনো বস্তু পঢ়িলে সবতকে মানে মেইন ইউজ মেইন ডিল অকল ফিশাৰ প্ৰজেকশনতে হয়। সো ফিশাৰ প্ৰজেকশনলৈকে নিয়ালৈকে আমি সেইটো বস্তু জানিব লাগিব। সো ফিশাৰ প্ৰজেকশনটো বহুত ইম্পৰ্টেণ্ট। সো আমি টপিকটো তেনেকৈ আৰম্ভ কৰোঁ। তাৰপিছত আমি যিকেইটা কনফিগাৰেশ্যন আছে আমাৰ ডি এল আৰু আৰ এছ নমেনক্লেচাৰৰ, সেই কনফিগাৰেশ্যনকেইটা পঢ়িম, ঠিক আছে। সো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আমি। সো আৰু সবতকে তোমালোকক থেংক ইউ দিছোঁ, কালি ভিডিঅ'টো বহুতে চাইছে, আগলৈকো চাই থাকিব যাতে ষ্টিৰিঅ' কেমিষ্ট্ৰি পাৰ্ট কেইটা। ওকে, স্টেরিও কেমিস্ট্রি পিছত তোমালোকৰ গ্রুপ থিওরি আহিব, তাৰপিছত স্পেকট্রোস্কোপি দিয়ে বিভিন্ন ধৰণৰ বস্তু বনাম। ওকে, ঠিক আছে। সো তোমালোকৰ সাবা এইটো ধৰা আমি এক নম্বৰ দিছো। এটা চোৱা, তোমালোকৰ সো হৰ্ছ প্ৰজেকশনত এই যি দুটা মলিকুল মানে সাবস্টিটিউয়েন্ট প্লেনত আছে, সেই দুটা কোড আছে সেম সাইডত আছে। ডিফারেন্স কেটা গম সাবা দেই, এই দুটা সেম সাইডত আছে, ইয়াতে দুটা সেম সাইডত আছে, কিন্তু কি হৈছে, উল্টা হৈছে। এইটোত রাইট হ্যান্ড সাইডৰ ফালে আছিলে, এইটোত লেফট হ্যান্ড সাইডৰ ফালে আহিছে, বুঝি পাইছা। নেক্সট এইটোত কি হৈছে, দুয়োটা তলমুৱা কৰি আছে, মানে তলৰ ফালে দিছে। একো টেনশ্যন নাই, সেইটো আমি কালিতো এনেকুৱা ধৰণে কৰিছিলোঁ সহজ প্ৰজেকশ্যন, এইটো টেনশ্যন ল'ব নালাগে। আৰু নেক্সট এইটোত চোৱা, এটা যদি দুটা মানে এটা ৰাইট হেণ্ড চাইডৰ ফালে আছে, এটা লেফট হেণ্ড চাইডৰ ফালে আছে, যদি আমি থিয়কে আঁকো। আৰু ফিচাৰ প্ৰজেকশ্যন সদায় মানে সহজৰ পৰা ফিচাৰ প্ৰজেকশ্যন নিব লাগিলে এই শ্বৰ্ট ট্ৰিপটোত সদায় থিয়কে আঁকি ল'ব লাগিব প্ৰথমতে, তাৰপিছত বাকীখিনি কাম কৰিম, ঠিক আছে। নাও চোৱা, এই মলিকুলটোত সত্ৰিকটো চাবা, এই মলিকুলটোত ক'ত আছে, ই ৰাইট হেণ্ড চাইডত আছে। সো বাকী যিকেইটা মলিকুল, ই দুইটো ক'ত আছে, ওপৰত আছে। সো প্ৰথমতে আমি প্লেনত থকা মলিকুল দুটা লিখি লৈছো, ইয়াতে এক নম্বৰ, ইয়াতে প্লেনত কোনটো আছে, ছিক্স। নাও এনেকে আছিল, নাও এই দুই মলিকুলটো ক'ত আছে, ৱেজৰ ফালে আছে। সো ই কোনফালে যাব, ইয়াতে চাৰিটো ক'ত আছে, ৱেজত ছেম, পাঁচটো ডেছত, তিনিটো ডেছত, বুজি পাইছা বস্তুটো একদম ইজি। যদি ৰাইট হেণ্ড চাইডৰ ফালে থাকে, মানে প্লেনত যদি প্লেন মলিকুল কেইটা যদি ৰাইট হেণ্ড চাইডৰ ফালে থাকে, তেতিয়া সদায় যিটো ৱেটৰ ফালে আছে সি সদায় ৰাইটত যাব, আৰু যিটো ডেছৰ ফালে আছে সি সদায় লেফ্টত যাব। অকে, ঠিক আছে। নাও এই মলিকুলটো ধৰিব পাৰিছা কি হ'ব, এই মলিকুলটো তোমালোকৰ এক নম্বৰ, দেন তোমালোকৰ প্লেনত কোনটো আছে, ছয় নম্বৰ, প্লেনত ছয় নম্বৰ আছে। নাও চোৱা তোমালোকৰ কি হ'ব, এইবাৰ কোনফালে আছে প্লেনত থকা মলিকুলটো, লেফ্টৰ ফালে আছে। সো লেফ্টৰ ফালে থাকিলে কি হ'ব, চাৰিটো কোনফালে আহিব, ৱেজত থকাটো অপজিটত আহিব, ৱেজত থকাটো লেফ্টত আহিব, ডেছত থকাটো ইয়াতে যাব, আৰু ৱেজত থকাটো লেফ্টত, ডেছত থকাটো ইটো ফালে, বুজি পাইছা একদম ইজি। নেক্সট এই মলিকুলটো চোৱা, এই একদম বুজি পাইছা ন, নেক্সট এই মলিকুলটো চোৱা, এক আৰু চাৰিটো তলফালে আছে। প্ৰথমতে আমি চিধা কৰি লওঁ, চিধা কৰি আঁকিলে এনেকুৱা হ'ব, গম পাইছা। নাও এই চিধা কৰি আঁকিলে এনেকুৱা হ'ব পাৰে, বা চাৰিটো ওপৰত যাব পাৰে, মানে এই মলিকুলটো এইটো এক নম্বৰ পজিশ্যনত আমি তলৰ ফালে দিব পাৰোঁ, এনেকেও লিখিব পাৰোঁ, বা একটো তলত থাকিব পাৰে, এইটো হ'ব পাৰে। সো ইয়াতে কি হ'ব, কোনফালে আছে, ই লেফ্টৰ ফালে আছে, বুজি চাইছা, চাৰি আৰু একটো ক'ত আছে, লেফ্টৰ ফালে আছে। সো চাৰি এক লিখিলা, নাও চাৰি আৰু এক লেফ্টৰ ফালে থাকিলে কি হয়, ৱেজটো কোনফালে আহিব, ইফালে, ডেছটো ইটো ফালে, ৱেজটো ইটো ফালে, ডেছটো ইটো ফালে, ঠিক আছে, একদম ইজি। নেক্সট এইটোত এইটো চাৰি, এইটো ওৱান, একে ইটো ফালে আছে, লেফ্টৰ ফালে আছে। সো কি হ'ব তোমালোকৰ, ৱেজটো কোনফালে আহিব, ৱেজটো ইটো ফালে আহিব, পাঁচ ছয়, আৰু তাৰপিছত ৱেজটো ইটো ফালে, তিনি দুই, বুজি পাইছা একদম ইজি। নাও ইয়াতে তোমালোকৰ যদি চাব যোৱা, এই দুয়োটা বস্তু কিন্তু আইডেণ্টিকেল হ'ব, দুয়োটা বস্তু কি বুলি আইডেণ্টিকেল বুলি নকয়, সমমাৰ বুলি কয়। অ'কে, আমি সমমাৰ কি হয় পঢ়িম। নেক্সট এইটোত চোৱা, এটা কি আছে, চাৰি নম্বৰ, এটা বস্তু যদি যদি আঁকি চোৱা, ইয়াতে একটো ইটো ফালে থাকিব প্লেনত, এটা ৰাইটৰ ফালে, লেফ্টৰ ফালে আছে, এটা ৰাইটৰ ফালে থাকিব, কাৰণ দুয়োটা অপজিটত আছে, যদি আঁকি চোৱা চিধাকে। নাও এইটো বস্তু কোনফালে আছে, লেফ্টত আছে, লেফ্টত থাকিলে ৱেজটো ইটো ফালে, ডেছটো সিটো ফালে, আৰু ৰাইটত থাকিলে ৱেজটো ইটো ফালে, লেফ্টটো ডিএল কনফিগারেশন।
নেক্সট চোৱা তোমালোকৰ যিটো আমাৰ ডিএল কনফিগাৰেশ্যন আছে ন, ডিএল কনফিগাৰেশ্যনটোত আমি কি চাম এতিয়া, যে তোমালোকৰ ডিএল কনফিগাৰেশ্যনটো কেনেকুৱা হয়। ডিএল সবতকৈ বেছি তোমালোকৰ যেনেকে ডি গ্লিচাৰেল দিহাই, এল গ্লিচাৰেল দিহাই, সেই গোটেইখিনি বস্তু পঢ়িম এতিয়া। এতিয়া যিটো ডিএল কনফিগাৰেশ্যন কালি আমি পঢ়িছিলো ন, এটা হল কনফৰ্মেশ্যনৰ আইচমাৰ আৰু এটা হল কনফিগাৰেশ্যনৰ আইচমাৰ। কনফিগাৰেশ্যনৰ আইচমাৰটো থ্ৰি ডি এৰেঞ্জমেণ্টৰ ওপৰত ডিপেণ্ড কৰে। চ' ইয়াতে আৰু কনফিগাৰেশ্যন আইচমাৰটো তোমালোকৰ কি হয়, যিটো চেঞ্জ কৰিব নোৱাৰি ন। চ' ইয়াতে চোৱা, ডিএল কনফিগাৰেশ্যনটো হ'ল এটা ৰিলেটিভ কনফিগাৰেশ্যন। ৰিলেটিভ মানে এটাৰ লগত এটা আমি কম্পেয়াৰ কৰিম, ঠিক আছে। প্ৰথম কথা হ'ল এইটো। আৰু নেক্সট, ডিএল কনফিগাৰেশ্যন অকল দুটা বস্তুৰ ক্ষেত্ৰতে খাতে, এটা হ'ল তোমালোকৰ কাৰ্বহাইড্ৰেট আৰু এটা হ'ল তোমালোকৰ এমিনো এচিড। এতিয়া কাৰ্বহাইড্ৰেটৰ যিটো মেইন অৰিজিন, মানে য'ৰ পৰা তোমালোকে ডিএল কনফিগাৰেশ্যন পাইছা, সেইটোৰ নামটো হ'ল কি হয়, গ্লিচাৰেল ডিহাইড। মানে ইয়াতে কি লাগি আছে, এটা এলডিহাইডিক গ্ৰুপ লাগি আছে। চ' এলডিহাইডিক গ্ৰুপটো সদায় ক'ত থাকে, ওপৰত থাকিব। আৰু যিটো এলকহলিক গ্ৰুপ আছে, সেই এলকহলিক চি এইচ টু অ' এইচ টো সদায় তলত থাকিব লাগে। মানে যিকোনো কনফিগাৰেশ্যন চাব লাগিলে, ডিএল কনফিগাৰেশ্যন চাব লাগিলে, সদায় চি এইচ অ' গ্ৰুপটো ওপৰত থাকিব একদম টপত, আৰু চি এইচ টু অ' এইচ গ্ৰুপটো সদায় একদম তলত থাকিব, ঠিক আছে। এই দুটা মানে প্লেনত থকা বুজাইছে হা, জাষ্ট বেসিক্যালি এইটো বস্তু, এই দুটা প্লেনত আছে। নেক্সট, এইচ আৰু অ' এইচ টোৰ মানে অৰিয়েণ্টেশ্যনটোৰ ওপৰত ডিপেণ্ড কৰি তোমালোকে কি পায়, ডি আৰু এল পায়। যদি অ' এইচ টো, এতিয়া অ' এইচ টো তোমাৰ আৰু মোৰ পৰা কোনফালে আছে, এইটো কোনফালে আছে, ৰাইট হেণ্ড চাইডত আছে। চ' ৰাইট হেণ্ড চাইডত থকা কাৰণে ইয়াৰ নামটো হৈছে ডি গ্লিচাৰেল ডিহাইড। আৰু এইটো অ' এইচ ক'ত আছে, এইটো অ' এইচ আছে তোমালোকৰ লেফ্ট হেণ্ড চাইডত। চ' নামটো কি আহিছে, এল গ্লিচাৰেল ডিহাইড। নেক্সট, এই চি অ' এইচ গ্ৰুপটো, এই চি অ' এইচ, তাৰপিছত নেক্সট হৈ গ'ল এইটো আমাৰ গ্লিচাৰেল কাৰ্বহাইড্ৰেটৰ গ্ৰুপটো হৈ গ'ল। কাৰ্বহাইড্ৰেটত ডি আৰু এল পাওঁ, তাকো অৰিজিন কোনটো হ'ল, গ্লিচাৰেল ডিহাইড। নাও এমিনো এচিড, এমিনো এচিডৰ মেইন অৰিজিন গ্ৰুপটো হ'ল এলানাইন। অ'কে, এলানাইন যিটো আমাৰ নিউট্ৰেল, নিউট্ৰেল এমিনো এচিড, কাৰণ তো এন এইচ টু এটা আছে, চি অ' এইচ এটা আছে, নিউট্ৰেল। চ' নাও ইয়াতে যদি চাব যোৱা, একে চি অ' এইচ গ্ৰুপটো সদায় টপত থাকিব লাগিব। মানে তোমালোকৰ যিটো মোষ্ট প্ৰায়ৰিটি বা হায়েষ্ট প্ৰায়ৰিটি, সেইটো সদায় ক'ত থাকিব লাগে, মানে চি অ' এইচ গ্ৰুপটো তোমালোকৰ আয়ুপেক নমেনক্লেচাৰ মতে, আয়ুপেক নমেনক্লেচাৰ মতে চাব লাগিব। আয়ুপেক নমেনক্লেচাৰ মতে যদি হায়েষ্ট গ্ৰুপটো সদায় ক'ত থাকিব লাগে, টপত থাকিব লাগে। মই এইমাত্ৰ লিখাই আছো বস্তুটো, টপত থাকিব লাগে। আৰু এন এইচ টু গ্ৰুপটো ইয়াতে ক'ত আছে, এন এইচ টু গ্ৰুপটো ইয়াতে তোমালোকৰ ক'ত আছে, ৰাইট হেণ্ড চাইডত। চ' ইয়াৰ নামটো আহিব ডি, আৰু এইটো ক'ত আছে, লেফ্টত আছে। চ' সেইকাৰণে নামটো আহিছে এম। বুজি পাইছা এইখিনি, এইখিনি হ'ল তোমালোকৰ বেচিক, মানে ডি আৰু এল কনফিগাৰেশ্যন ক'ৰ পৰা আহিছে। নেক্সট আমি এতিয়া ইয়াতে কি পঢ়িম, তোমালোকৰ যিটো ডি আৰু এল কনফিগাৰেশ্যনৰ কাৰণে হায়েষ্ট প্ৰায়ৰিটি, মানে টপত থকা গ্ৰুপটো কেনেকৈ ওলাবা, টপত থকা গ্ৰুপটো কেনেকৈ ওলাবা, তাৰ কাৰণে তোমালোকৰ স্পেচিয়েল কিটো বস্তু আছিলে, যিটো আয়ুপেক নমেনক্লেচাৰ আছিলে ন, আয়ুপেক নমেনক্লেচাৰৰ তোমালোকৰ যিটো অৰ্ডাৰ আছিলে, তাৰ মতে হ'ল চি অ' এইচ, দেন এছ অ' থ্ৰী এইচ, দেন এচিড ডিৰাইভেটিভ, অ'কে, এচিড ডিৰাইভেটিভ, দেন চি এন, দেন এন চি, দেন তোমালোকৰ কি আহিব, দেন তোমালোকৰ আহে এলডিহাইড, দেন আহিব তোমালোকৰ কিটন, তাৰপিছত আহিব তোমালোকৰ এনহাইড্ৰাইড, মানে এনহাইড্ৰাইড গ্ৰুপ তোমালোকৰ আহিব। নেক্সট আহিব তোমালোকৰ অ'এইচ, ফিনল চিনল এইবিলাক গোটেইখিনি বস্তু, তাৰপিছত তোমালোকৰ থায়ো এলকহল, এছ অ' এইচ, এইটোৰ নামটো তোমালোকৰ থায়ো এলকহল। এই গ্ৰুপবিলাক সদায় ক'ত থাকিব লাগে তোমালোকৰ, সদায় যদি প্ৰায়ৰিটি অৰ্ডাৰ চোৱা, এইবিলাক গ্ৰুপ সদায় যদি এটা এটা মানে তোমালোকৰ ওলাব দিছে ডি এল কনফিগাৰেশ্যন, তাত সদায় প্ৰায়ৰিটি অৰ্ডাৰ ক'ত থাকিব লাগিব, চি অ' এইচ আৰু এল ডি হাইড যদি একেলগে আছে, তেতিয়া তোমালোকৰ চি অ' এইচটো সদায় টপত থাকিব, আৰু এল ডি হাইডটো বেলেগ পজিশ্যনত যাব। বুজি পাইছা সেইটো বস্তু, অ'কে। আৰু লাষ্টত থাকে তোমালোকৰ কি থাকে, লাষ্টত আছে তোমালোকৰ এমাইন, অ'কে। নাও তোমালোকৰ ৰুল, ৰুল মতে যদি এক নম্বৰ ৰুলটো, এক নম্বৰ ৰুল, হিয়াৰ উই উইল, হিয়াৰ উই উইল চি দ্য কনফিগাৰেশ্যন, কনফিগাৰেশ্যন অফ
হাইয়েস্ট নাম্বাৰ কাৰ্বন এটম, মানে যিটো কাৰ্বন এটম থাকে তাৰ হাইয়েস্ট নাম্বাৰটো আমি চাম। ওকে, হাইয়েস্ট নাম্বাৰটো চাম মানে এতিয়া ধৰা এইটো বস্তু আছে এইচ ও এইচ, দেন সি এইচ ও, দেন আছে ও এইচ এইচ, দেন আছে তোমালোকৰ এইচ ও এইচ, দেন এইচ ও এইচ, আৰু ইফালে আছে সি এইচ টু ও এইচ। যদি এতিয়া এতিয়া চোৱা, যদি এতিয়া তুমি আইওপেক নমিং মানে তুমি নাম্বাৰিং কৰা, নাম্বাৰিং কৰিলে একদম ওপৰত কোনটো যাব, এইটো এক নম্বৰ, দুই নম্বৰ, তিনি নম্বৰ, চাৰি নম্বৰ, পাঁচ নম্বৰ, ছয় নম্বৰ। এতিয়া এই যিটো কনফিগাৰেশ্যনত এইটো হ'ল তোমালোকৰ কাইৰেল চেণ্টাৰ। কাইৰেল চেণ্টাৰ জানা ন, চবতকৈ বেছি মানে হায়েষ্ট নাম্বাৰৰ কাইৰেল কাইৰেল চেণ্টাৰটো চাব লাগিব, মানে ইয়াৰ পৰা পাঁচ নম্বৰটো। এই পাঁচ নম্বৰটোত তোমালোকৰ কি হ'ব, এই কাৰ্বনটো চাম কনফিগাৰেশ্যন, এই কাৰ্বনটো ৱেইটটো কোনফালে আছে, তোমালোকৰ ৰাইট হেণ্ড চাইডত আছে, চ' কনফিগাৰেশ্যনটো কি হ'ব, ডি। বুজি পাইছা, এইটো হ'ল ৰুল নম্বৰ ওৱান, মানে কনফিগাৰেশ্যনৰ হায়েষ্ট নাম্বাৰক কাৰ্বন এটম আমি চাম। নেক্সট এতিয়া চোৱা এই বস্তুটো, দুই নম্বৰত আৰু এটা আমি লিখো ও এইচ এইচ সি এইচ টু ও এইচ, সি এইচ টু ও এইচ, ও এইচ এইচ, এইটোকে আমি উল্টাই লিখিছো দেই, এইচ ও এইচ, তাৰপিছত ও এইচ এইচ সি এইচ ও। নাও চোৱা এইবাৰ কি হ'ল, চোৱা এইবাৰ আমাৰ কি হৈ গ'ল, টোটেলি চেঞ্জ, মানে কোনটো ক্ষেত্ৰত টোটেলি চেঞ্জ হৈছে, বাকী ঠিকেই আছে, কেৱল এই চি এইচ অ' গ্ৰুপটো থাকিব লাগিছিল ক'ত, আৰম্ভণিতে কৈছো থাকিব লাগিছিল টপত, আছে ক'ত, ডাউনত। চ' ইয়াতে আমি কনফিগাৰেশ্যনটো সদায় পাঁচ মানে হায়েষ্ট নাম্বাৰৰ কাৰ্বন এটমতে চাম, কনফিগাৰেশ্যনটো হায়েষ্ট নাম্বাৰৰ কাৰ্বন এটমতে চাম, যিটো কনফিগাৰেশ্যন হ'ব সেই কনফিগাৰেশ্যনটো আমি কি কৰি দিম, চেঞ্জ কৰি দিম। ইয়াতে এইটো ক'ত আছে, লেফ্ট হেণ্ড চাইডত, লেফ্ট হেণ্ড চাইডত থকা মানে ই কনফিগাৰেশ্যন কি আহে, এল আহিব লাগিছিল, কিন্তু যিহেতু ই টপত গৈছে চেঞ্জ হৈ গৈছে ন, চ' সেইকাৰণে নামটো কি আহিব, ইয়াৰ ডি আহিব। বুজি পাইছা, একদম আৰামছে। চ' এই দুটা হ'ল প্ৰথম ৰুল। নেক্সট ৰুলটো আমি এতিয়া চাই আছো, নেক্সট ৰুলটো চালে আৰু অলপমান বুজি পাবা। নেক্সট ৰুলটো চোৱা, মই বাকী চেঞ্জ নকৰো, তোমালোকৰ এই এই পইণ্টটো চেঞ্জ কৰিম। এইটো চোৱা, এই পইণ্টটোত আমি কি কৰিলো, চি এইচ টু অ' এইচ গ্ৰুপটো সদায় ক'ত থাকিব লাগে, একদম ডাউনত থাকিব লাগে, আৰু তোমালোকৰ সদায় এনেকে থাকিব লাগে। কিন্তু এইটো মলিকুলত চোৱা, এই মলিকুলটো চি এইচ টু এইচ গ্ৰুপটো ক'ত গৈছে, মানে এইটো ফালে গুচি গ'ল, চ' লেফ্ট হেণ্ড চাইডত গুচি গৈছে, চ' আমি এইটো চাব নোৱাৰোঁ এতিয়া ডি এল কনফিগাৰেশ্যন। চ' প্ৰথমতে কি কৰিব লাগে, যদি এনেকুৱা এটা ছিষ্টেম পোৱা তেতিয়া তোমালোকে কি কৰিব লাগিব, ইভেন নাম্বাৰ অফ চেঞ্জ কৰিব লাগিব। ইভেন নাম্বাৰ অফ চেঞ্জ কেনেকৈ, মানে দুটা চেঞ্জ কৰিব লাগিব, সেইটো আমি কৰি আছোঁ এতিয়া। চোৱা ইয়াতে প্ৰথমতে আমি এই দুটাৰ মাজত ইণ্টাৰ চেঞ্জ কৰিম, অ' এইচ টো ক'ত যাব, এইটো পজিশ্যনত যাব, চি এইচ টু অ' এইচ টো সিটো পজিশ্যনত যাব। মই বাকীখিনি নিলিখো, এইখিনি লিখো, মানে অ' এইচ ইটো ফালে আহিছে, দেন চি এইচ টু অ' এইচ টো ইটো ফালে গৈছে, দেন এইচ, এইটো এবাৰ কি হ'ল, ফাৰ্ষ্ট এক নম্বৰ চেঞ্জ হৈ গ'ল, ইভেন মানে দুটা চেঞ্জ কৰিম, দুটা চেঞ্জ। নেক্সট তোমালোকৰ ছেকেণ্ড চেঞ্জটোত কি হ'ব, এই দুটা আমি ইণ্টাৰ চেঞ্জ কৰিম, মানে এই এইচটো ইটো ফালে আহিব, অ' এইচ টো ইটো ফালে যায়, চি এইচ টু অ' এইচ হ'ব। বুজি পাইছা, আৰু ইয়াৰ কাৰণে কি হ'ব কনফিগাৰেশ্যনটো, কনফিগাৰেশ্যনটো হ'ব তোমালোকৰ ডি। ঠিক আছে, এইখিনিকে হ'ল প্ৰথমতে তোমালোকৰ ডি এল কনফিগাৰেশ্যনৰ ৰুল। প্ৰথম ৰুলটো আমি পালো, যিটো তোমালোকৰ হায়েষ্ট নাম্বাৰ অফ কাৰ্বন এটমটোত তোমালোকৰ কনফিগাৰেশ্যনটো চাব লাগিব। নেক্সট তোমালোকৰ হ'ল, তোমালোকৰ যদি মানে হায়েষ্ট নাম্বাৰ অফ কাৰ্বন এটমটো যদি ওপৰত গুচি যায় তেতিয়া সদায় চেঞ্জ কৰিব লাগিব, আৰু এইটো এনেকে যদি থাকে তেতিয়া সদায় তোমালোকে কি কৰিব লাগিব, তাক ইভেন নাম্বাৰত চেঞ্জ কৰিব লাগিব, মানে ফাৰ্ষ্ট চেঞ্জ কৰিবা এই দুটাৰ মাজত, নেক্সট চেঞ্জ কৰিবা এই দুটাৰ মাজত, প্লেনত মানে এই দুটাটো ডেচ আৰু ৱেজৰ বস্তু ন, এই দুটা চেঞ্জ কৰিব লাগিব তেতিয়া তোমালোকে পাবা। নেক্সট আমি এতিয়া কেইটামান এক্সাম্পললৈকে আহোঁ। ওকে, এল কনফিগাৰেশ্যনটো ঠিক তেনেকুৱা একেই বস্তু। নেক্সট আমি এক্সাম্পল পঢ়িলে আৰু ভালকৈ বুজি পাবা অলপমান, এক্সাম্পল কেইটা ল'লে। ওকে, এতিয়া তোমালোকে এটা বস্তু মনত ৰাখিবা, যিটো বস্তু আমি ফাৰ্ষ্ট পইণ্টত পঢ়িছিলোঁ ন, মানে আৰম্ভণিতে যিটো বস্তু পঢ়িছিলোঁ সেই বস্তুটো মনত ৰাখিবা। নেক্সট চোৱা, এই বস্তুটো চি এইচ অ' অ' এইচ হাইড্ৰজেন, দেন অ' এইচ এইচ চি এইচ টু অ' এইচ। না চোৱা, এই বস্তুটো মনত পৰিছেনে, আমি অলপ আগতে পঢ়িছিলোঁ, এই বস্তুটো মনত পৰিছে,
মনত পড়লে এটো কি কৰিবা এটা মনত পড়লে ইয়াক চাব লাগিব তোমালোকে কেনে কি কি কৰিছিলা কেনে কি কি কৰিছিলা এটো বস্তু যদি চাব যোৱা চোৱা আমি কেনে কি কৰিছিলো CHO2 ইফালে ৰাখিছিলো CHO2 ইফালে ৰাখি হাইড্ৰোজেন টু ইটো ফালে দিছিলো OH2 ইটো ফালে আছিলে ঠিক আছে আৰু ইফালে যাব OH2 ইটো ফালে আছিলে CH2 OH মনত আছে আৰু হাইড্ৰোজেন টু আছিলে এনেকে প্ৰথমতে আমি ভার্টিকেল কৰি লব লাগিব নেক্সট হয় এতিয়া নেক্সট পজিশন তোমালোকৰ কি হ'ব এবাৰ তাক আমি কি কনফিগারেশন লৈকে নিম ফিশার প্রজেকশন লৈকে লৈ যাম ফিশার প্রজেকশন লৈকে লব লাগিব যিটো বস্তু লেফটত থাকে হি হদাই কি হয় সেম থাকে যিটো বস্তু লেফটত থাকে হি হদাই সেম থাকে আৰু যিটো বস্তু রাইটত যাব হি হদাই উল্টা হ'ব নে কি আছিলে যিটো বস্তু উল্টাতে কৈছো মই যিটো বস্তু লেফটত থাকে হি লেফটত ই আছে না ই প্লেনত গল ই রাইটত আছে ই প্লেনত গল রাইটত থাকিলে যেনেকে আছে এনেকে থাকিব মানে CH2 OH2 will come this here আৰু এটো H এটো মানে গল ঠিক আছে নেক্সট তোমালোকৰ এটো বস্তু তোমালোকৰ কি হৈছে OH2 কোন ভালে আহিব এটো ভালে আহিব কাৰণ কি ই লেফটত আছে আৰু OH2 এটো ভালে যাব ঠিক আছে নেক্সট ইতিয়া কি হ'ব তোমালোকৰ এই CHO H OH ইয়াৰটো কোনো ধৰণৰ চেঞ্জ নহয় বাট হিয়াৰ ইট উইল চেঞ্জ প্ৰথমতে কি কৰিব লাগিব এইটো কেটো চেঞ্জ কৰিব লাগিব প্ৰথমতে ইয়াক চেঞ্জ কৰিলে কি পাবা H OH CH2 OH ঠিক আছে দেন আকৌ চেঞ্জ কৰিব লাগিব এই দুটাৰ মাজত সেকেন্ড চেঞ্জ কৰিলে তোমালোকে কি পাবা সেকেন্ড চেঞ্জ কৰিলে H OH CHO অলপ অলপ বুজি পাইছানে OH H CH2 OH ইয়াৰ কনফিগারেশনটো হ'ব এতিয়া কি কনফিগারেশন হ'ব ইয়াৰ কনফিগারেশনটো তোমালোকে কি পাবা এল পাবা ঠিক আছে এইখানেকে মজাকে বুজিছা বুলি মই আশা কৰিছো ওকে নেক্সট পইণ্টটো চাওঁ এটা আমি নেক্সট পইণ্টটো চোৱা তোমালোকৰ কি হ'ব নেক্সট পইণ্ট যিটো আছে সেই পইণ্টটোত তোমালোকৰ এবাৰ এই মলিকুলটো দিছে OH CH2 OH তোমালোকৰ H then OH H OH H H OH then H CHO then OH okay now so now a point to give what a point to tumal kar a point to chua CHO2 OH গ্রুপটো কোড গৈছে ওপৰ গৈছে ওপৰত নিব লাগিব তাই প্ৰথমতে চেঞ্জ কৰিব লাগিব মানে H2 ইটো ফালে আহিলে এই দুটা মাজত ইন্টাৰচেঞ্জ হ'ব যিটো প্লেনত আছে মানে ওপৰ ফালে আছে বা তল ফালে থাকে তাৰ লগত ইন্টাৰচেঞ্জ কৰো প্ৰথমতে আমি CH2 OH দেন OH2 ইটো ফালে থাকি গ'ল আৰু বাকি এখিনি নিলি কুমার ইয়াতে ডাইৰেক্টলি CHO আৰু OH ৰ মাজত ট্ৰান্সফৰ্ম কৰা একো ধৰণৰ প্ৰবলেম নাই এইটো লগত তো আমাৰ কোনো ধৰণৰ ৰিলেচন নাই ন একো নালাগে নেক্সট ৱাই দিয়া আকৌ কি কৰিব লাগিব এইচ ও এইচ চি এইচ টু ওইচ এগেইন চেঞ্জ কৰিবা হয়নে এগেইন চেঞ্জ কৰিলা নাও চোৱা ইয়াতে পইণ্টটো ক'ত আহিছে ই কি হৈছে ই হৈছে ডি কনফিগাৰেশ্যনটো কি পাইছা ডি বাট তোমালোকৰ চেঞ্জ ক'ত হৈছে ই বস্তুটো ক'ত গৈছে ওপৰত গৈছে মানে সদায় আমি গণতি কৰিলে সদায় আপ টু ডাউন আহিব লাগে টপ টু বটম ইয়াতে তোমালোকৰ নাম্বাৰিংটো ক'ৰ পৰা গৈছে প্ৰথমটো টপ গৈছে ডাউনৰ পৰা আপলৈকে গৈছে চ' এইটো যিটো ডি পাইছা ইয়াক কি কৰিম আমি সদায় কিয়লৈকে কনভাৰ্ট কৰি দিম এললৈকে কনভাৰ্ট কৰি দিম বুজি পাইছা এইটো পইণ্ট তোমালোকে হ'ব নেক্সট চোৱা এতিয়া তোমালোকৰ নেক্সট যিটো পইণ্ট আছে সেই পইণ্টটো চোৱা এতিয়া তোমালোকৰ আৰু এটা এক্সাম্পল দিওঁ চি অ' অ' এইচ দেন তোমালোকৰ আহিল এইচ দেন আহিব এম ই দেন এন এইচ টু অকে এইটো যিটো আমাৰ এলানাইন কম্পাউণ্ডৰ ক্ষেত্ৰত আমি পঢ়িম এতিয়া নাও চোৱা ইয়াক কি কৰিবা এতিয়া তোমালোকে প্ৰথমতে কি কৰিবা ইয়াক যিটো ডেছত আছে ই ইফালে আনা এম ই হাইড্ৰজেন দেন এন এইচ টু টো তলত আনা আৰু চি অ' এইচ টো সদায় ওপৰত লৈ যোৱা একো টেনচন নাই বাট চোৱা এন এইচ টো সদায় ক'ত থাকিব লাগে এন এইচ টো সদায় তোমালোকৰ ক'ত থাকিব লাগে
ইয়াতে থাকিব নালাগে মিথাইল গ্রুপটো সদায় ইয়াতে থাকিব লাগে সো প্রথমতে আমি কি করিম ইন্টারচেঞ্জ করিম এই দুটার মাজত ওকে সো NH2 ইয়াতে আহিলে দেন ME গ্রুপ ইটো ভালে গল দেন ই আহিলে COH ইটা হইছে নেকি আমার নাই হওয়া সো এগেইন আকো চেঞ্জ করিব লাগিব H NH2 দেন ME দেন COH ইটো নামটো কি আহিব D কনফিগারেশন টু বুঝি পাইছা তোমালকে এটো হৈ গল নেক্সট তোমালোক আৰু এটা কৰা H CHO HCHO তাৰ পিছত H তোমালোকৰ NH2 NH2 H COOH তাৰ পিছত ইফালে আছে CH3 এটো কি কৰিবা তোমালোকে কি কৰিবা এটো এটো চোৱা এটো বস্তুত ডেফিনেটলি একো নাই এটো বস্তু তোমালোকৰ ডাইৰেক্টলি গম পাই বস্তুটো কি কৰিব লাগিব তোমালোকে ইয়াতে যিটো গ্রুপ আছে ন এই গ্রুপটো কোৱা আছে এটো স্পেশালি কাৰ কাৰণে হৈছে তোমালোকৰ এনিলিন গ্রুপৰ কাৰণে হৈছে মানে এনিলিন বলে অ্যালানিন গ্রুপৰ কাৰণে হৈছে অ্যালানিন গ্রুপৰ কাৰণে হৈছে এটো তোমালোকে চোৱা এই NH2 গ্রুপটো কোন ফালে আছে NH2 গ্রুপটো লেফটৰ আছে কিন্তু যেহেতু COH গ্রুপটো কোৰ আছে তলত আছে সো এখানে ইয়াৰ নামটো কি হ'ব ইয়ার নাম তো এনে হব লাগিছিল এল ই হৈ যায় কি হব ডি হব বুঝি পাইছা কি লাগে তোমালোকে নেক্সট আৰু এটা কম্পাউন্ড কৰাও এইচ সি এইচ ও দেন ও এইচ সি এইচ টু ও এইচ ইয়াক কি হব এটা কি হব কোৱা ইয়াৰ কাহিনীটো কি হব ইয়াৰ কাহিনী যদি কব পাৰা দেন ভাল আছিলে কি কৰিবা চোৱা ইয়াতে কি হব ইয়াতে তোমালোকে এটা কাম করা ওকে এটু চেঞ্জ কইলা এইচ ও এইচ এর মাঝে এটু করিবা না প্রথমতে দেন তারপর তোমালোকে এটু বস্তু চেঞ্জ করা আৰু করিব লাগিব নাও সোয়া এটু কি হব তোমালোকৰ এটু বস্তু ছোয়া তোমালোকে যদি কনফিগারেশন তো চেঞ্জ করা তেতিয়া ও এইচ টু ইয়াত যাব দেন এইচ দেন তারপর সি এইচ টু ও এইচ দেন সি এইচ ও ঠিক আছে এখানে ঠিক আছে নাও কি করিবা নাও এটা আমার আগর পজিশন আহি গল প্রথমে এই দুটা ইন্টারচেঞ্জ কই ললু নাও এটা আগর পজিশন আহি গল মানে এবার আমি কিবার চেঞ্জ কইব লাগিব এটা চেঞ্জ ফার্স্ট চেঞ্জ ফার্স্ট চেঞ্জ কইলে কি হবো এই দুটার মধ্যে চেঞ্জ করা মানে তোমালোকে কি পাবা ইফালে পাবা হাইড্রোজেন ইফালে পাবা সি এইচ টু ও এইচ দেন ইফালে আসলে ও এইচ ওকে নাও এগেইন সেকেন্ড চেঞ্জ কৰিব লাগিব সেকেন্ড চেঞ্জ কৰিলে এই দুটাৰ মাজত চেঞ্জ হ'ব ইফালে আহিব এইচ ইফালে আহিব ওএইচ সো এটো কনফিগারেশনটো কি পাবা তোমালোকে কনফিগারেশনটো ডি পাবা ঠিক আছে এখিনিলৈকে বেষ্ট তোমালোকৰ হ'ব সো এখিনিলৈকে হোৱাৰ পিছত নেক্সট আমি কি কওঁ যদি এটা কম্পাউণ্ডৰ যদি তুমি মিৰৰ ইমেজ লোৱা ল'লে সেইটোৰ কি পাবা যদি ডি থাকে ডি থাকিলে তাৰ মিৰৰ ইমেজ ল'লে কি পাবা মিৰৰ ইমেজ ল'লে সদায় এল পাবা আৰু ডি আৰু এল পেয়াৰটো কি বুলি কয় এনানচিয়মাৰ বুলি কয় ঠিক আছে এখিনিলৈকে হৈ গল তোমালোকৰ নেক্সট আহো এতিয়া আমি আৰ এছ কনফিগাৰেশ্যন লৈকে ডি আৰু এল কনফিগাৰেশ্যন হৈ গল নেক্সট আমি এতিয়া পঢ়িম আৰ এছ কনফিগাৰেশ্যন আজি অকল আমি ৰুলটো পঢ়িম ঠিক আছে আৰ এছ কনফিগাৰেশ্যনৰ ৰুল কি হ'ব তোমালোকৰ প্ৰথম ৰুলটো হ'ল তোমালোকৰ হায়াৰ দ্য এটমিক নাম্বাৰ অ'কে হায়াৰ দ্য আৰ এছ নমেনক্লেচাৰত প্ৰথমতে যিটো খান ইনগল ইনহল প্ৰিলগ ৰুল আছিলে ন তাৰ মতে কি হয় সেইটো আমি পঢ়িম চি আই পি ৰুলটো সেই হায়াৰ দ্য এটমিক নাম্বাৰ হায়াৰ দ্য কি হয় হায়াৰ দ্য এটমিক নাম্বাৰ হায়াৰ দ্য প্ৰায়ৰিটি মানে প্ৰায়ৰিটিৰ ওপৰত ডিপেণ্ড কৰি যদি তোমাৰ এটমিক নাম্বাৰটো বেছি থাকে তেতিয়া ই হায়েষ্ট হ'ব নাও চোৱা এফ সি এল দেন ইয়াতে আছে তোমালোকৰ এইটো আই দিছো আই এফ আৰু বি আৰ ঠিক আছে চবত কি হৈছে হায়েষ্ট প্ৰায়ৰিটি কাৰ আছে এক নম্বৰৰ তাৰপিছত ই দুই নম্বৰ এইটো চাৰি নম্বৰ আৰু এইটো তিনি নম্বৰ অ'কে সো যদি চাব যোৱা ইয়াতে আমি এটমিক নাম্বাৰৰ মানে এটমিক নাম্বাৰ যিমান চবতকে বেছি এটমিক নাম্বাৰ কাৰ বেছি আয়োডিনৰ বেছি সো তাৰ তোমালোকৰ কি হ'ব চবতকে বেছি প্ৰায়ৰিটি পাবা নেক্সট একদম বুজাইছো বেছিকৰ পৰা যাই আছো ন এন এইচ টু দেন আছে তোমালোকৰ চি এইচ থ্ৰী দেন আছে এছ এইচ
দেন আছে উইন্ড। এতিয়া তোমালোকৰ যদি প্ৰায়ৰিটি অৰ্ডাৰ চাব লাগে, বৰণ, কাৰ্বন, নাইট্ৰজেন, অক্সিজেন, সো সবতকে বেছি হাইয়েস্ট প্ৰায়ৰিটি কাৰ পাবা ইয়াৰ ভিতৰত? এইটো, তাৰপিছত দুই, তিনি, চাৰি, ঠিক আছে, সবতকে বেছি হাইয়েস্ট প্ৰায়ৰিটি তাৰ। নেক্সট তোমালোকৰ এফ, ওকে, সি আই থ্ৰী, সি আই থ্ৰী আৰু এছ এইচ, ঠিক আছে। এইখিনিলৈকে নাও চোৱা, যদি প্ৰায়ৰিটি চাব যোৱা, এতিয়া এটমিক নাম্বাৰ হাইয়েষ্ট বুলি কৈছে, মানে ডাইৰেক্টলি এইটো কাৰ্বনৰ লগত যিটো এটম লাগি থাকে তাৰ এটমিক নাম্বাৰটো চাব লাগিব, অ'কে। তাৰ এটমিক নাম্বাৰটো যদি চাব যোৱা, ইয়াতে সবতকে বেছি হাইয়েষ্ট প্ৰায়ৰিটি কাৰ আছে? ইয়াৰ আছে এক নম্বৰ। দেন আহিব তোমালোকৰ ফ্লৰিন, দুই নম্বৰ। দেন আহিব অক্সিজেন, দেন তাৰপিছত আহিব কাৰ্বন। তুমি যদি চোৱা এটমিক নাম্বাৰৰ ভিতৰত, কিন্তু ইয়াতে আয়োডিন লাগি থকা বুলি ভাবিছা, কিন্তু আয়োডিনৰ আগতে প্ৰথমতে কি লাগি আছে এইডাল বন্ধত? কাৰ্বনটো লাগি আছে, সো প্ৰথমতে এইটো হ'ব, ঠিক আছে। নেক্সট নেক্সট ৰুলটো হ'ল আইচটপ, হেভিয়াৰ দা আইচটপ। নেক্সট ছেকেণ্ড নম্বৰ ৰুলটো হেভিয়াৰ দা আইচটপ। আইচটপটো এতিয়া চোৱা, হাইড্ৰজেনৰ আইচটপ তিনিটা আছে, এইচ, ডি, টি, ডিউটেৰিয়াম, ট্ৰিটিয়াম। সো হায়াৰ দা আইচৰ আইচটপ, হেভিয়াৰ দা আইচটপ, মোৰ উইল বি দা প্ৰায়ৰিটি, মানে প্ৰায়ৰিটিটো তেতিয়া তোমালোকৰ কি হ'ব, বেছি হ'ব। ধৰা ইয়াতে তোমালোকৰ এইচ এফ ডি, এইচ এফ ডি, চি এইচ থ্ৰী আছে। নেক্সট ইয়াতে যদি চাব যোৱা, চৰি, ইয়াতে যদি চাব যোৱা তোমালোকৰ প্ৰবেবিলিটি কাৰ বেছি আছে, মানে অৰ্ডাৰটো, অৰ্ডাৰটো এক নম্বৰ প্ৰায়ৰিটি অৰ্ডাৰ ইয়াৰ, দেন আহিব তোমালোকৰ দুই নম্বৰ, তাৰপিছত তিনি নম্বৰ, চাৰি নম্বৰ। বুজি পাইছা, হাইড্ৰজেনটো চবতকে কমত কিয় গৈছে? কাৰণ কিয়, দুই তিনি নম্বৰ এটমিক মাছটো তাতকে বেছি, ঠিক আছে। নেক্সট আৰু এটা এক্সাম্পল চাওঁ, এইচ চি এল এটা আছে 37 আৰু এটা আছে চি এল 35 আৰু ইফালে দিছে ডিউটেৰিয়াম। সো নাও সবতকে বেছি এটমিক নাম্বাৰ কাৰ আছে এতিয়া? ক্লোৰিন। এইটো হ'ব এক নম্বৰ, তাৰপিছত এইটো হ'ব দুই নম্বৰ, তাৰপিছত এইটো হ'ব তিনি নম্বৰ আৰু এইটো হ'ব চাৰি নম্বৰ। বুজি পাইছা, এই দুটা আছিল এক নম্বৰ ৰুল, তাৰপিছত নেক্সট আছিল তোমালোকৰ দুই নম্বৰ ৰুল। নেক্সট এতিয়া আমি তিনি নম্বৰ ৰুলটোলৈকে আহোঁ। তিনি নম্বৰ ৰুলটোলৈকে আজি আমি ৰুলে পঢ়িম, বুজিছা, আৰ এছ নম্বৰ চাওঁ, কালিলৈকে এক্সাম্পল কম। তাৰপিছত নেক্সট এই কম্পাউণ্ডটো চোৱা, নেক্সট তোমালোকৰ মুভ টুৱাৰ্ড নেক্সট এটম ইফ দ্য ফাৰ্ষ্ট এটম ইজ চেম। মুভ টুৱাৰ্ড, যদি প্ৰথম এটম দুটা লাগি থকা এটম দুটা যদি চেম হয়, তেতিয়া মুভ টু দ্য নেক্সট এটম, এটম নেক্সট এটমলৈকে যাম ইফ দ্য ফাৰ্ষ্ট এটম, ফাৰ্ষ্ট এটম চেম। বুজি পাইছা, এতিয়া অ' চি এইচ থ্ৰী, মই বুজাই আছো, চি এইচ টু, চি এইচ থ্ৰী, দেন ইয়াতে আহিছে চি এইচ থ্ৰী, দেন ইয়াতে আহিছে এন চি এল টু। নাও যদি চোৱা, ইয়াতে তোমালোকে দেখিলে গম পাই, বৰণ, কাৰ্বন, নাইট্ৰজেন, অক্সিজেন, এইটো হ'ব এক নম্বৰ, তাৰপিছত এইটো হ'ব দুই নম্বৰ, লাগিল লেখা আমাৰ এই দুটা, এই দুটা বৈশ্য। ইয়াতে ডাইৰেক্টলি লাগি থকা কাৰ্বন আছে, ইয়াতেও ডাইৰেক্টলি কাৰ্বন আছে, কাৰ্বনৰ পিছত ইয়াতে কি লাগি আছে, আৰু এটা কাৰ্বন লাগি আছে, ইয়াতে তিনিটাই হাইড্ৰজেন লাগি আছে। সো হাইয়েষ্ট প্ৰায়ৰিটি কাৰ হ'ব এটমিক মাছ, ইয়াতে দুটা, তিনিটা হাইড্ৰজেন লাগি আছে, মানে তিনি লাগি আছে, ইয়াতে দুটা হাইড্ৰজেন প্লাছ এটা কাৰ্বন, কাৰ্বনৰ কিমান, ছয়, সো মানে আঠ লাগি আছে। সো এইটোৰ আহিব তিনি নম্বৰ, এইটোত আহিব চাৰি নম্বৰ। বুজি পাইছা, নেক্সট এটা চাওঁ, OH, দেন তোমালোকৰ চি এফ থ্ৰী, দেন চি এফ টু চি এল, দেন অ' চি অ' চি এইচ থ্ৰী। নেক্সট চোৱা, এতিয়া তোমালোকৰ ইয়াতে চোৱা চি এফ থ্ৰী কাৰ্বন, এইটো মষ্ট ইণ্টাৰেষ্টিং, এইটোত চোৱা তোমালোকৰ অক্সিজেন দুটাৰ ভিতৰত, এইটোত অক্সিজেনৰ পিছত কি লাগি আছে, অক্সিজেনৰ পিছত কাৰ্বন, অক্সিজেনৰ পিছত হাইড্ৰজেন, চ' চবতকৈ অক্সিজেনৰ পিছত কাৰ্বন লাগি থকাটো মষ্ট মানে ভেলুৱেবল, চ' সেইকাৰণে ইয়াৰ নাম্বাৰ আহিছে ওৱান আৰু ইয়াৰ নাম্বাৰ আহিব টু, ঠিক আছে। নাও কাৰ্বন দুটা চোৱা, ইয়াতে কাৰ্বনত দুটা ফ্লৰিন, তাৰপিছত এটা ক্লৰিন, তিনিটাই ফ্লৰিন, চবতকৈ বেছি ইয়াতে দুটা ফ্লৰিন এটা ক্লৰিন, মানে ইয়াৰ অলপমান এটমিক মাছটো বেছি থাকিব, চ' ই তিনি নম্বৰ, ই নাম্বাৰ আহিব চাৰি নম্বৰ। বুজি পাইছা, এইটো হ'ল তোমালোকৰ তিনি নম্বৰ ৰুল হৈ যাব। নেক্সট তোমালোকৰ চাৰি নম্বৰ ৰুলটো, চাৰি নম্বৰ ৰুলটো কেনেকুৱা হ'ব, তোমালোকৰ মাল্টিপুল বন যদি থাকে, মানে যদি তোমালোকৰ এনেকুৱা ছিংগল বন, এইমাত্ৰ এতিয়ালৈকেতো আমি ছিংগল বনে পঢ়িলোঁ, যদি মাল্টিপুল বন থাকে তেতিয়া কেনেকুৱা হ'ব, মানে ধৰা এনেকুৱা বস্তু আছে, এ ডাবল বন বি,
তেতিয়া এটো কি কৰিব লাগিব মাল্টিপল বন্ড থাকিলে তোমালোক সবা এই বস্তুটো আমি ভাঙি নব লাগিব মানে এ বি এ লগত আৰু এটা বি লিখিম বি লগত আৰু এটা এ লিখিম বুজি পাইছা তেতিয়া আমি বস্তুটো গম পাম এ ট্রিপল বন্ড বি কি কৰিম এ এটা বি টো আছে আৰু এটা বি ইফালে লিখিম আৰু এটা বি ইয়াতে লিখিম ইয়াৰ লগত এ আৰু ইয়াৰ লগত এ বুজি পাইছা সো এনেকেকে আমি লিখিম এনুকা যদি থাকে সি ট্রিপল বন্ড এন প্রথমতে কি করিম সি তারপর আহিব এন তারপর আহিব এন তারপর আহিব এন তারপর সি তারপর সি বুঝি পাইছা এটু হল যদি মাল্টিপল বন্ড থাকে তেতিয়া আমি এনেকে সাম হব ঠিক আছে এটু পর আমি রুলটো বনাম নেক্সট তোমালোকৰ যদি লোন পেয়ার থাকে মানে কোয়েশ্চন এটা যদি লোন পেয়ার থাকে লোন পেয়ারটো সদায় কি পায় লোয়েস্ট প্রায়োরিটি পায় লিখি লওয়া লোন পেয়ার ইফ লোন পেয়ার গেটস লোয়েস্ট প্রায়োরিটি লোন পেয়ার গেটস লোয়েস্ট প্রায়োরিটি ঠিক আছে রবা ফিল্মিং এসে চাইছো লোন পেয়ার গেটস লোয়েস্ট প্রায়োরিটি মানে ধরা এনেকুয়া বস্তু আছে এন ডাবল এম ই ডাবল ওয়ান বলে তারপর তোমালোকর ইটি দেন আছে তোমালোকর হাইড্রোজেন দেন আছে ইয়াতে এটা লোন পেয়ার নেক্সট আর এটা লিখো ফসফিনল নিচিনা কম্পাউন্ড ইয়াতে আছে তোমালোকর লোন পেয়ার ইয়াতে আছে হাইড্রোজেন ইয়াতে আছে ইটি আর ইয়াতে আছে তোমালোকর পিএইচ না সো লোন পেয়ারটো মই এমাত্র কলো এনে তো হাইড্রোজেন টি পাব লাগিছিল লোয়েস্ট প্রায়োরিটি কিন্তু লোন পেয়ারে লোয়েস্ট প্রায়োরিটি পাই লোন পেয়ার লোয়েস্ট প্রায়োরিটি তাইছত ই আহিব তিন নম্বৰত নেক্সট ইয়াতে আছে মিথাইল ইয়াতে আছে ইথাইল অলপতে কইলো ইথাইল তুই ফার্স্ট প্রায়োরিটি পাব মিথাইল তুই সেকেন্ড প্রায়োরিটি পাব নেক্সট তোমালোকর ফসফরাস এইটো তো সারি এইটো তোমালোকর তিনি নেক্সট তোমালোকর এইটো পিএইচ পিএইচ মানে কেনেকুৱা আছে এনেকুৱা সিস্টেম এটা কার্বন লগত ইফালে এটা কার্বন ইফালে এটা কার্বন ইফালে এটা কার্বন ডাবল বন্ড ভাঙি দিম ন সো কোনটো বেশি মোস্ট প্রায়র হবো সো এই মলিকুলটো বেশি প্রায়র হবো ইয়াতকে সো এক দুই তিনি চারি তারপর রুল নাম্বার সিক্স সিক্স নাম্বার রুল কি হয় তোমালোকর সিস সিস গেট মোর প্রায়োরিটি দেন ট্রান্স অর সিস সিস মানে আসলে জেড জেড গেট মোর মোর প্রায়োরিটি দেন ট্রান্স যদি এটা মলিকুলত জেড কনফিগারেশন থাকে সি জেড মানে তোমালোকর ডাবল বন্ড থাকলে ডাবল বন্ড থাকা সিস্টেমত যদি হেনবা থাকে তেতিয়া সিস কনফিগারেশনটো মোর প্রায়োরিটি পায় জেডতকে ঠিক আছে তারপর আরো এটা হল সেভেন নম্বরটো যদি আমি কনফিগারেশন চাব লাগে আর কনফিগারেশনটো হলাই এসতকে কনফিগারেশন মানে মোর প্রায়োরিটি পাবো সেভেন নম্বরটো হল তোমালোকর যে আর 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 কনফিগারেশন এস এস কনফিগারেশন গ্রেটার দেন আর এস অর এস আর কনফিগারেশন এই তোমাকে বুঝাই আছো এইমাত্র ঠিক আছে আমি ইতালে পড়াই নাই আর এস কি হয় কিন্তু আর এস নমেনক্লেচারটো আমি জাস্ট বুঝি লৈছো রুলটো আর আর এস কেনেকে অরিজিন হৈছে তো এটো কমেই কালি লৈকে নেই আমি প্রথমতে রুল কেটা বুঝি লৈছো প্রথম রুলটো হল তোমালোকর যেটো আকৌ এবাৰ মই গোটেইখিনি সামারিটো দিলো যে প্রথম রুলটো কি আছিলে এটমিক নাম্বার যার হাইয়েস্ট কি হয় মোর প্রায়োরিটি পায় তাৰপিছত এটমিক নাম্বারৰ পিছত যদি তোমালোকর আইসোটোপ থাকে আইসোটোপটো যেটো ডাঙৰ সেইটোই মোর প্রায়োরিটি পায় ঠিক আছে তারপর তোমালোকর যদি প্রথম কার্বনের লগত লাগি থাকা প্রথম বন্ডাল যদি সদায় সেম এটম থাকে তেতিয়া নেক্সট এটম লৈকে আমি ড্রাইভ করব লাগে নেক্সট এটম তো যদি সেম হয় তেতিয়া থার্ড এটম লৈকে ড্রাইভ করব লাগে ঠিক আছে সেইটো এটা রুল তারপর নেক্সট তোমালোকর আছে লোন পেয়ার লোন তারপর তোমালোকর ডাবল বন্ড ট্রিপল বন্ডের কথা আছে ডাবল বন্ড ট্রিপল বন্ড আমি সদায় ভাঙি চাম যদি তিনটা বন্ড আছে তিনটা এটম লগ লগাম তাতে বুঝি পাইছা তিনটা বন্ড লগাম মানে এনেকুৱা আছে ন সি ডাবল বন্ড ডাবল বন্ড আছে সো সি ও সি ও বুঝি পাইছা এনেকুৱাকে লগাম তাৰপিছত নেক্সট তোমালোকৰ সেইটো হ'ল নেক্সট লোন পেয়াৰ গেট লোয়েষ্ট প্ৰায়ৰিটি লোন পেয়াৰ যদি লোন পেয়াৰ এটা থাকে সি সদায় কি কৰিব লাগিব আমি লোয়েষ্ট প্ৰায়ৰিটি দিব লাগিব তাৰপিছত নেক্সট আহিল চিজ আৰু ট্ৰেম যদি এটা মলিকুলতে থাকে তাক কি কৰিব লাগিব জেড চিজটোক সদায় মোৰ প্ৰায়ৰিটি দিব লাগিব ট্ৰেন্সতকে তাৰপিছত আৰ আৰু এছ কনফিগাৰেশ্যন একেলগে থাকিলে আৰ গেটাৰ দেন এছ দিব লাগিব আৰ সদায় আগত পাব আৰ আৰ আৰু এছ এছ সদায় আগত প্ৰায়ৰিটি পায় তোমালোকৰ আর এস বা এস আউট কে ঠিক আছে এখিনিলৈকে তোমালোকৰ হৈ যাব নেক্সট ক্লাছত আমি গোটেই আর এস মলিকুল ডিসকাস কৰিম আর এস নমেনক্লেচাৰ যিমান এক্সাম্পল আছে সিমানখিনি এক্সাম্পল লৈ আমি ডিসকাস কৰিম নেক্সট ক্লাছত ওকে ঠিক আছে তেতিয়ালৈকে তোমালোকে আৰু তোমালোকে যদি ভিডিঅ'টো ভাল লাগিছে তোমালোকে কমেণ্টত জনাবা আৰু তোমালোকে তোমালোকৰ ফ্ৰেণ্ডৰ মাজত এটা বা দুটা হ'লেও শ্বেয়াৰ কৰিবা ওকে থেংক ইউ ফৰ ৱাচিং বাই